নমস্কাৰ বন্ধুসকল, মই কমল দাসে এটি নতুন ভিডিঅ'ৰ সৈতে পুনৰবাৰ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাই আজি ভিডিঅ'টি আৰম্ভ কৰিব লৈছোঁ। আজি বনাব ওলাইছোঁ বেচনৰ লাডু। আহকচোন বেচনৰ লাডু ঘৰতে হোটেলৰ দৰে কেনেকৈ বনাইনো এবাৰ চাওঁ। আৰু মোৰ ভিডিঅ'বোৰ চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা। লগতে বেল আইকনটো দবাই দিব আহিবলগীয়া নতুন ভিডিঅ' লগ পাবা। আৰু ফেচবুক পেজত চালে পেজটো ফ'ল' কৰি দিবা। নমস্কাৰ বন্ধুসকল, আজি বনাব ওলাইছোঁ বেচনৰ লাডু। আহকচোন বেচনৰ লাডু বনাবলৈ কি লাগে। বেচন লৈছোঁ, চেনি লৈছোঁ, ঘি লৈছোঁ, দেশী ঘি, ফুড কালাৰ লৈছোঁ, গাখীৰ লৈছোঁ, ড্ৰাই ফ্ৰুট লৈছোঁ, কাজু, কিচমিচ লৈছোঁ, খেজুৰ লৈছোঁ। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে ড্ৰাই ফ্ৰুটকেইটা কাটি ল'লোঁ। কাজু আছে, কিচমিচ লৈছোঁ, খেজুৰ লৈছোঁ, আলমণ্ডো ল'ব পাৰে। সৰু সৰু কাটি ল'লোঁ। নোলোৱাকৈও বনাব পাৰে, দিলে বেছি ভাল হয় লাডু। এতিয়া গেছটো অন কৰি কেৰাহীটো গৰম হোৱাৰ পিছত 3 চামুচ দিছোঁ ঘি। ঘিৰ সলনি ৰিফাইন দিও বনাব পাৰে লাডু। 3 চামুচ দি গৰম হোৱাৰ পাছত বেচনখিনি দি দিয়া হ'ব। এতিয়া অলপকৈ এনেকৈ লৰাই বেচনখিনি দি দিছোঁ, একেবাৰে দিয়া নাই। এনেকৈ গেছৰ পাৱাৰটো মিডিয়াম ৰাখিব লাগে, কম পাৱাৰত ভাজিব লাগে 10-15 মিনিটমান ভালদৰে ৰঙা নোহোৱালৈকে। এনেকৈ এতিয়া লৰাই থাকিম মাজে মাজে, ভালদৰে ভাজি ল'ম। এতিয়া আৰু অলপ দিছোঁ। এতিয়া ঘি অলপ দিছোঁ, ঘি পৰিমাণ কমিছিলে আৰু স্পন দিছোঁ 1 স্পন। ঘি দি আকৌ লৰাইছোঁ এনেকৈ ভালদৰে ৰঙা হোৱালৈকে ভালদৰে ভাজি ল'ম। বেচনৰ পৰা এটা গোন্ধ ওলাই ধুনীয়া, গোন্ধ ওলোৱালৈকে ভাজিব লাগে। এতিয়া ড্ৰাই ফ্ৰুটকেইটা দি দিয়া হ'ল। 5 মিনিট ভজাৰ পিছত ড্ৰাই ফ্ৰুট দি আকৌ ভাজিম ভালদৰে গোন্ধ ওলোৱালৈকে। এনেকৈ লৰাই আছোঁ। এতিয়া বেচনখিনি ধুনীয়াকৈ ফ্ৰাই হৈছে, ৰঙচুৱা উঠিছে আৰু বেচনৰ পৰা গোন্ধ উলিয়াইছে ধুনীয়া। এতিয়া বন্ধ কৰি দিয়া হ'ব। চেক কৰিছোঁ, বঢ়িয়া হৈছে। এনেকৈ এতিয়া বেচনখিনি ৰেডি হ'ল, বন্ধ কৰি দিলোঁ। এতিয়া পানী অলপ দি চেনি চিৰাপখিনি বনাই ল'ম। 150 গ্ৰামমান চেনি লৈছোঁ, বেচন 150 গ্ৰামমান লৈছিলোঁ, কম পৰিমাণে বনাম। এতিয়া হেতাখনে লৰাই চেনিখিনি গলাই ল'ম। এনেকৈ লৰাই থাকিম। চেনিখিনি গলি যোৱাৰ পিছত গাখীৰ দি দিয়া হ'ব অলপ। চেনিখিনি চাফা হ'ব গাখীৰ দিলে। এনেকৈ লৰাই দিম, ভালদৰে মিক্স কৰি দিম। মিক্স কৰি বইল হ'ব দিম। এতিয়া পানী অলপ দি দিছোঁ। এতিয়া ভালদৰে বইল হোৱাৰ পিছত ময়লাখিনি কাটি ল'ম। আকৌ অলপ পানী দি দিম, যেতিয়া ময়লাখিনি ছাইডত হৈ যাব। বইল হোৱাৰ পিছত ছাইডত হৈ যায় ময়লা। এতিয়া কাটি লৈছোঁ ময়লাখিনি। এনেকৈ বাতি এটাত উলিয়াই ল'লোঁ। এতিয়া বইল হ'ব দিম 10 মিনিটমান। এতিয়া বেচনখিনি লৰাই চাইছোঁ, ধুনীয়াকৈ সিজিছে, বঢ়িয়া হৈছে। চিৰাপখিনি ভালদৰে বইল হ'ব দিম 10 মিনিটমান। বইল হোৱাৰ পিছত গেছটো বন্ধ কৰি দিয়া হ'ব। এতিয়া চেক কৰিম, আঠা হ'ব লাগে, হাতত লাগি যাব লাগে চেনি চিৰাপখিনি। এনেকৈ চেক কৰিব পাৰে, হাতত লাগি গ'লে তাৰৰ নিচিনা টাইট হ'ব লাগে। এতিয়া বন্ধ কৰি দিছোঁ গেছৰ পাৱাৰ। চেনি চিৰাপখিনি বেচনত ঢালি ভালদৰে মিক্স কৰি ল'ম। এনেকৈ চেনি চিৰাপ দিয়াৰ পিছত এনেকৈ লৰাব লাগে, এতিয়া ভালদৰে মিক্স হৈ যায়। এতিয়া ভালদৰে মিক্স হৈ গ'ল। গাখীৰ দিয়াৰ পিছত আকৌ বেচনখিনি আকৌ বইল কৰিম। গাখীৰ দিলে ঢিলা হৈ যায়। গাখীৰ ভালদৰে মিক্স কৰাৰ পিছত ফুড কালাৰ অলপ দিছোঁ। ফুড কালাৰ অপশ্যনেল হয়, দিব পাৰে, নিদিয়াকৈ বনাব পাৰে। এতিয়া ভালদৰে মিক্স কৰি গৰম কৰিম আকৌ 2-3 মিনিটমান। এনেকৈ এতিয়া ভালদৰে মিক্স কৰিলোঁ। এতিয়া ইলাচি 2টা খুন্দি লৈছোঁ, ভালদৰে খুন্দি লৈ বৰফিত দি দিলোঁ গাখীৰ অলপ লগাই। এতিয়া গেছটো অন কৰি দিলোঁ। অন কৰি এতিয়া পানীৰ পৰিমাণ শুকাই ল'ম, বৰফিত থকা পানীখিনি।
বেচনখিনি এনেকৈ ভাজি ল'ম 3-4 মিনিট। আকৌ ভজাৰ পিছত গেছটো বন্ধ কৰি দিম। পানী নোহোৱা হ'লে বেচনৰ পৰা এনেকৈ লৰাই থাকিম। গেছটো মিডিয়াম পাৱাৰত ৰাখিম। ফুল পাৱাৰত ৰাখিলে জ্বলি যাব। মিডিয়াম পাৱাৰত ৰাখি এতিয়া চেক কৰিছোঁ এনেকৈ পানী নোহোৱা হ'লে গেছটো বন্ধ কৰি দিম। এতিয়া জমি গৈছে ধুনীয়াকৈ, বেচনখিনি জমিছে, পানী নোহোৱা হৈছে। এতিয়া ৰেডি কৰি বন্ধ কৰি দিলোঁ। এতিয়া তেল অলপ লগাই কাঁহীখনত বেচনখিনি উলিয়াই ল'ম। বেচনখিনি এনেকৈ গোটেইখিনি উলিয়াই লোৱা হ'ল। এনেকৈ 5 মিনিটৰ কাৰণে ৰাখি দিম। ঠাণ্ডা হোৱাৰ পিছত লাডু বনাই ল'ম। এতিয়া ঠাণ্ডা হৈছে, অলপ গাখীৰ অলপ দি নৰম কৰি ল'ম। অলপ টাইট হৈছিলে, এনেকৈ ভালদৰে মিক্স কৰি লৈছোঁ হাতেৰে, অলপ নৰম কৰি। এতিয়া লাডু বনাই ল'ম ভালদৰে। গাখীৰ নিদিলে পানী দিও এনেকৈ মিক্স কৰি, টাইট হ'লে মিক্স কৰি ল'ব লাগে। এতিয়া দুটা দুটাকৈ বনাওঁ। আপোনালোকে এটা এটাকৈ বনাব পাৰে। ডাঙৰ ডাঙৰকৈ বনাইছোঁ, কম পৰিমাণে বনাওঁ। এনেকৈ ভালদৰে হাতেৰে টিপি লৈ গোল কৰি দিম। এনেকৈ হাতৰ মাজত লৈ গোল কৰিলে ধুনীয়াকৈ গোল হৈ যায়। দুটা বনালোঁ আৰু দুটা বনাইছোঁ। এনেকৈ বাকী কেইটাও বনাই লোৱা হ'ব। এনেকৈ বনাই চাব আপোনালোকে। বেচনৰ লাডু বহুত ধুনীয়া হয়, খাবলৈ টেষ্টি হয়। ঘি দি বনালে বেছি টেষ্টি হয়। ৰিফাইন দিও বনাব পাৰে। ড্ৰাই ফ্ৰুট অপচনেল হয়, নিদিয়াকৈও বনাব পাৰে। দিলে বেছি ভাল হয়, সোৱাদ টেষ্টি হয়। এনেকৈ গোটেইখিনি বনাই ল'ম। আপোনালোকে ভিডিঅ'টো চাই ভাল পালে কমেণ্ট কৰি জনাব। লগতে নতুনকৈ যোনে যোনে চাইছে ছাবস্ক্ৰাইব কৰি দিব প্লিজ। বন্ধুসকল, বেচনৰ লাডু বনাইছিলোঁ। এতিয়া চাই লোৱা বেচন লাডু। ড্ৰাই ফ্ৰুট দিয়া গৈছিলে, এতিয়া চাই লোৱা ভাঙি চাওঁ। বঢ়িয়া হৈছে, অলপ খাই চাওঁ। বঢ়িয়া আছে। আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু লগতে বেল আইকনটো দবাই দিব। আৰু ফেচবুকত চালে পেজটো ফ'ল' কৰি দিব। আজিলৈ আহিছোঁ, ধন্যবাদ সকলোকে। যোনে যোনে নতুনকৈ ভিডিঅ'টো চাইছা প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট কৰি জনাব যে ভিডিঅ'টো কেনেকুৱা লাগিছে। আজিলৈ আহিছোঁ, বাই বাই।